মেডাম এপি আজি এই পবিত্ৰ দিনটোত সমূহ অসমবাসী ৰাইজলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজিৰ এই দিনটোত আমি উপপুৰুষৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে আমি দেশ জাতি সমাজৰ প্ৰতি দায়বদ্ধতাৰে কাম কৰি যাব পাৰোঁ। ইতিমধ্যে কালিৰ পৰা টাই সংস্কৃতি সংৰক্ষণ আৰু শিক্ষা বিকাশ সমিতিৰ উদ্যোগত মেডাম এপি পালন কৰা হৈছে। কালি পতাকা উত্তোলনৰ পাছত আমি সন্ধ্যা ফুৰালুং সভা অনুষ্ঠিত কৰিলোঁ। তাৰপাছত আজিৰ দিনটোত দেওঘৰত বন্তি প্ৰজ্বলন, যুৱৰাজ কামেশ্বৰ সিংহ আৰু পুৰন্দৰ সিংহৰ মৈদামত তৰ্পণ, আৰু তাৰপাছতেই টাইচাবৰ বাকৰিত মেডাম এফিৰ যি পূজা, সেই পূজা অনুষ্ঠিত কৰি ইতিমধ্যেই আমাৰ যি সভা সেই সভাখন চলি আছে। আৰু এই সভাখনত আমি এখন স্মৃতিগ্ৰন্থ উন্মোচন হ'ব। ডক্টৰ লিতুল বৰুৱা নন্দনাথকীয় মহাবিদ্যালয়ৰ অধ্যক্ষ, তেখেতে স্মৃতিগ্ৰন্থখন উন্মোচন কৰিব। তাৰ লগতে মেম্বৰবৰ্গৰ পৰিয়ালবৰ্গই এখনি তোৰণ, জয়াবনৰ মূল তোৰণ এখন দান কৰিছে। এই তোৰণখনৰ আধাৰশিলা স্থাপন হ'ব। মূলতঃ এইকেইটা কাৰ্যসূচী লৈয়ে তাৰ হিচাপে মেডাম এফি পালন কৰিছে।